নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ষষ্ঠী পূজা আৰু এই ষষ্ঠী পূজাৰ দিনা মই উপস্থিত আছোঁ পশ্চিম দৰঙৰ ঐতিহাসিক শ্ৰী শ্ৰী পদ্মথান দেৱালয়ত। গতিকে আজি এই দেৱালয়ত যি সামগ্ৰিক পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আহকচোন ভিতৰলৈ যাওঁ, পৰিৱেশটো কেনেকুৱা। ইতিমধ্যে বেণ্ড পাৰ্টি চলি আছে, কিছু সময়ৰ পিছতে নাগাৰানামা আৰম্ভ হ'ব। গতিকে ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈকে চাবলৈ নাপাহৰিব। আহক আমি এতিয়া ভিতৰলৈ প্ৰৱেশ কৰোঁ। এই অনুষ্ঠানত ভাগ ল'বৰ বাবে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। বেণ্ড পাৰ্টি প্ৰদৰ্শনৰ পিছতে আমি নাগাৰানাম প্ৰদৰ্শন অনুষ্ঠান আৰম্ভ কৰিম। আমি সমূহ ভক্তবান ৰাইজৰ সহায় সহযোগিতা উপস্থিতে ৰূপায়িত কৰিলো আৰু সন্ধ্যাৰ পিছতেই আমি নাগাৰানাম মিঠাই দোকানসমূহ ইয়াতে। হ্যালো, আমি
পশ্চিম দৰঙৰ অৱস্থিত পন্মাথান দেৱালয় এখন ইতিহাস প্ৰসিদ্ধ অনুষ্ঠান। এই অনুষ্ঠানৰ ইতিহাস আপোনালোকে প্ৰত্যেকে জানে। এই আজিৰ এই পূজা মণ্ডপত